নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত লৈ আহিছোঁ ক্লাছ নাইনৰ হাফ ইয়াৰলি এক্সামিনেশ্যন 2022ৰ বঙাইগাঁও ডিষ্ট্ৰিক্টৰ আসামিজ MIL কুৱেশ্যন পেপাৰখন। তো যদিহে তুমি এই চেনেলটোলৈ পোনপ্ৰথমবাৰৰ বাবে আহিছা, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা, যাতে এনেধৰণৰ ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন সময়মতে পোৱা। আৰু আজিৰ এই পেপাৰখন আমালৈ প্ৰেৰণ কৰিছে বঙাইগাঁও ডিষ্ট্ৰিক্টৰ ৰাধা ৰাণী দাস নামৰ এগৰাকী ছাত্ৰীয়ে। ছাত্ৰীগৰাকীক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ কুৱেশ্যন পেপাৰখন আমাৰ লগত শ্বেয়াৰ কৰাৰ কাৰণে। আৰু আগবাঢ়িছোঁ আজিৰ আসামিজ কুৱেশ্যন পেপাৰখনলৈ। এক নম্বৰ প্ৰশ্ন আছে, চমু প্ৰশ্নৰ উত্তৰ লিখা। ক'ত আছে শংকৰদেৱে ৰচনা কৰা সংলাপবিহীন নাটখনৰ নাম কি? নেক্সট আছে, মানুহক ময়াপী জীৱ বোলাৰ অৰ্থ কি? কবিৰ মতে কোনবোৰ বস্তু অজৰ অমৰ? নেক্সট আছে, প্ৰতিমাৰ খনিকৰ বুলি কোনগৰাকী কবিক কোৱা হয়? নুজোৰে আঙুল দুই জৰি, ইয়াত কাৰ জৰিৰ নাটনি হৈছে? সিহে পায় নিজে আলাসত ঠাই, ইয়াত আলাস শব্দটোৰ অৰ্থ কি? দুই নম্বৰ প্ৰশ্নটো আছে, কেনেকুৱা গীত আৰু ছবিক কোনেও ভাল নুবোলে আৰু কোনবোৰ গীত আৰু ছবিক সকলোৱে ভাল বুলি আদৰি লৈ বুজাই লিখা? নেক্সট তিনি নম্বৰ প্ৰশ্নটো আছে, নাহি আদি অন্ত পূৰ্বাপৰ পূৰ্ণ ব্ৰহ্ম জগত ঈশ্বৰ, ইয়াত কবিয়ে শিশুকৃষ্ণৰ ঐশ্বৰিক গুণৰ প্ৰকাশ কেনেদৰে কৰিছে বুজাই লিখা? চাৰি নম্বৰ প্ৰশ্ন, প্ৰসংগ সংগতি দৰ্শাই ব্যাখ্যা কৰা যিকোনো এচুৱা, মানৱী জনম দিয়া উটুৱাই মানৱী কৰম সোঁতে, মানুহৰ মৰম বুজিবা মানুহে ধৰম যে মৰমতে। নেক্সট আছে, ভাণ্ড ভাঙি আবে যাইবি কোঠা, খাইবো আজি কৃষ্ণ তোৰ মাথা। পাঁচ নম্বৰ প্ৰশ্ন, চমু উত্তৰ দিয়া, ক আছে কোনখন গ্ৰন্থৰ বাবে জয়ন্ত মাধৱ বৰাই সাহিত্য অকাডেমী বঁটা লাভ কৰিছে? সিদ্ধাৰ্থই পেঞ্চিল বক্সত কি সাঁচি থৈছিল? সময় কি গতিত ঘূৰে? নেক্সট আছে, কোন সন্ধিৰ পিছত অসম ব্ৰিটিছৰ অধীনলৈ যায়? সত্যনাথ বৰাই ৰচনা কৰা একমাত্ৰ ব্যাকৰণখনৰ নাম কি? নীলমণি ফুকনে সম্পাদনা কৰা এখন আলোচনীৰ নাম লিখা। ছয় নম্বৰ প্ৰশ্ন, উত্তৰ লিখা যিকোনো দুটা, সময়ৰ ডাঙৰ ভাগবোৰ কি কি? উৰা বাতৰি মানে কি? সিদ্ধাৰ্থই কিয় প্ৰশান্তৰ বেগৰ পৰা পইচা চুৰ কৰিছিল? নেক্সট আছে, মিঠামাত ব্যৱহাৰৰ কলপ বা ৰহণৰ নিচিনা, লেখকে এনেদৰে কিয় কৈছে লিখা? আঠ নম্বৰ প্ৰশ্ন, কি কি কাৰণত অন্ধবিশ্বাস কুসংস্কাৰৰ দ্বাৰা জনসাধাৰণ প্ৰভাৱিত হয়? কোনো ঘটনাৰ ওপৰত ভিত্তি কৰি কিদৰে সময় ভাগ কৰিব পাৰি লিখা? ব্যৱহাৰ প্ৰণালীক সামান্য কথা বুলি কিয় ওলাই কৰিব নোৱাৰি? এঘাৰ নম্বৰ প্ৰশ্ন, ব্যাখ্যা কৰা সংস্কাৰ এক জীৱন পদ্ধতি। বাৰ নম্বৰ, তলৰ প্ৰশ্নবোৰৰ উত্তৰ লিখা। তলৰ শব্দকেইটাত মূৰ্ধন্য ন আৰু মূৰ্ধন্য খ হোৱাৰ কাৰণ লিখা, যিকোনো দুটাৰ। কণ্টক, যুধিষ্ঠিৰ, প্ৰতিষ্ঠা, পৰায়ণ, সন্ধি ভাঙা যিকোনো দুটাৰ, স্বাধীন, মনস্তাপ, দেৱালয়, সংস্কৃতি। নেক্সট আছে, তলৰ শব্দবোৰৰ বিপৰীতাৰ্থ শব্দ লিখা যিকোনো দুটাৰ, নিন্দা, ক্ষুদ্ৰ, দুখ, লঘু। তলৰ শব্দবোৰৰ সমাৰ্থক শব্দ লিখা যিকোনো দুটাৰ, মানুহ, পৃথিৱী, কাপোৰ, আন্ধাৰ। বাক্য ৰচনা কৰা, চকুৰ কোটা পেটত কাঠ ৰাস, চৰি কথা ৰখা, কথা ৰাস পেটত কথা ৰাস। নেক্সট আছে, ভাৱ সম্প্ৰসাৰণ কৰা, যি মূলা বাঢ়ে দুপাততে চিন, অথবা তোমাৰ খুৰাৰ বিয়াৰ বাবে তুমি তিনিদিন বিদ্যালয়লৈ আহিব পৰা নাই, উক্ত দিনকেইটাৰ ছুটী বিচাৰি বিদ্যালয়ৰ প্ৰধান শিক্ষক অধ্যক্ষলৈ এখন আবেদন লিখা। তলৰ যিকোনো এটা বিষয়ক লৈ এখন ৰচনা লিখা, দৈনন্দিন জীৱনত বিজ্ঞানৰ অৱদান, তোমাৰ প্ৰিয় সাহিত্যিক আৰু অসমৰ বানপানী। নেক্সট দ্ৰুতপাঠৰ প্ৰথমটো আছে, বৈচিত্ৰময় অসম নামৰ দ্ৰুতপাঠত সন্নিৱিষ্ট যিকোনো এটা জনগোষ্ঠীলৈ বিশেষ বৰঙণি আগবঢ়োৱা যিকোনো এজন ব্যক্তিৰ বিষয়ে চমুকৈ লিখা। তোমাৰ দ্ৰুতপাঠৰ অন্তৰ্গত যিকোনো এটা জনগোষ্ঠীৰ চমু পৰিচয় দিয়া। খ অংশ ওঠৰ নম্বৰ প্ৰশ্ন আছে, চমু উত্তৰ লিখা। ক'ত আছে মাধৱ কন্দলীক শংকৰদেৱে কি কবি বুলি অভিহিত কৰিছিল? হনুমন্তৰ লংকা দৰ্শন পাঠটো ৰামায়ণৰ কোনটো কাণ্ডৰ পৰা নিৰ্বাচিত কৰা হৈছে?
কানাই বুলি কাৰ কথা কোৱা হৈছে? মাধৱ কণ্ডলীৰ পৃষ্ঠপোষক ৰজাগৰাকীৰ নাম কি? 19ত আছে উহি বান্দি হবক থানে আৱৰ নাহি বুলি কোনে কাক কৈছিল? মাধৱ কণ্ডলীৰ বাহিৰে শংকৰ পূৰ্বযুগৰ কবি কেইজনাৰ নাম লিখা। হুবেল গিৰিত বহি হনুমন্তই কি ভাবিছিল? নেক্সট আছে মাক যশোদাই কানাইক লগ পাই কি কি কথা কৈছিল আৰু কিদৰে চেনেহ প্ৰকাশ কৰিছিল? লংকা নগৰীৰ কাষৰ বন বননিত হনুমন্তই কি কি ফল মূলৰ গছ দেখিবলৈ পাইছিল? নেক্সট আছে তলৰ শব্দবোৰৰ সমাৰ্থক শব্দ লিখা যিকোনো দুটাৰ, গগন, নৰিয়া, সমুদ্ৰ, পৱন। 25ত আছে তলৰ শব্দবোৰৰ বিপৰীত লিংগবাচক শব্দ লিখা যিকোনো দুটা, নৰ, বালিকা, অজলা, দতাল। তলৰ শব্দবোৰৰ আধুনিক ৰূপ লিখা, তেজহ, কণ্টকী, পেখী, পিয়াল। নেক্সট আছে তলৰ অনুচ্ছেদখিনি আধুনিক ৰূপত লিখা, তদন্তৰে যশোদা আপোন পুত্ৰ শুভবাট শুনিয়ে কহু, গোপীক ভংগ কৰাই নানাবিধ কৌতুক নৃত্য কৰিয়ে ঠিক, ইহা শুনি চিন্তা সুখ তেজিবে পৰম সৰসীত ভেল। গতিকে এইখনেই আছিলে আজিৰ নৱম শ্ৰেণীৰ অসমীয়া বিষয়ৰ প্ৰশ্ন কাকতখন। যদিহে ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিবা। ধন্যবাদ।